মৰমৰ ছাত্ৰছাত্ৰীসকল তোমালোক সকলোকে আমাৰ এই কেএমসি ক্লাসেস নামৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছো এই চেনেলটোৰ জৰিয়তে তোমালোকক আৰু তোমালোকৰ সৈতে আজিৰ পৰা আমি উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ৰাজনীতি বিজ্ঞান বিষয়ৰ পাঠ্যপুথি আলোচনা কৰিবলৈ আগবাঢ়িছো So, এই ক্ষেত্ৰত তোমালোক সকলোৰে অংশগ্ৰহণ সহযোগিতা অভিমত উপদেশ আমাৰ চেনেলটোৰ ডিসকাশন বা আমাৰ ডিসকাশন উন্নতৰ পৰা উন্নত কৰি গৈ থাকিবৰ কাৰণে আমি আহ্বান জনাইছো তো তোমালোকে যিকোনো সময়ত যিকোনো মুহূৰ্তত তোমালোকে মুক্ত মনেৰে কমেন্টছ দিব পাৰিবা আৰু সেই ওপৰত ভিত্তি কৰি আমাৰ ডিসকাশন আগবঢ়াই নিয়া হ'ব So, তোমালোকৰ দ্বিতীয় বৰ্ষত ৰাজনীতি বিজ্ঞানৰ দুটা পাৰ্ট আছে এটা পাৰ্টত আছে তোমালোকৰ সমসাময়িক বিশ্ব ৰাজনীতি আৰু আনটো পাৰ্টত আছে স্বাধীনতৰ ভাৰতৰ ৰাজনীতি এই দুটা পাৰ্টৰ আমি আৰম্ভ কৰিবলৈ ওলাইছো from the part স্বাধীনতৰ ভাৰতৰ ৰাজনীতি স্বাধীনতৰ ভাৰতৰ ৰাজনীতিৰ যেটো অংশ আছে যেটো পাৰ্ট আছে তোমালোকৰ পাঠ্যপুথিৰ তাত 9টা অধ্যায় আছে আৰু এই 9টা অধ্যায়ৰ যেটো প্ৰথম অধ্যায় তোমালোকৰ চ্যালেঞ্জেস অফ নেশন বিল্ডিং অৰ্থাৎ জাতি গঠনত প্ৰত্যাহ্বান এই চেপ্টাৰৰ পৰা আমাৰ আলোচনা আৰম্ভ কৰিবলৈ আগবাঢ়িছো অলৰাইট সো লেট আস প্ৰসিড ফৰ আৱাৰ ডিসকাশন ঠিক আছে এটা সোৱা তোমালোকৰ কিতাপখনৰ যেটো টপিক কিতাপখনৰ টপিকটো হৈছে স্বাধীনতৰ ভাৰতৰ ৰাজনীতি আৰু প্ৰথম চেপ্টাৰৰ যেটো টপিক প্ৰথম চেপ্টাৰৰ টপিকটো হৈছে চ্যালেঞ্জেস অফ নেশন বিল্ডিং জাতি গঠনৰ প্ৰত্যাহ্বান এটা কথাটো হ'ল তোমালোকে এই টপিক দুটাকে যদি অলপ নিজাববিয়াকৈ ভাবিছোৱা যে এফালৰ পৰা ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছে আৰু আনফালৰ পৰা কি বুলি কৈছে যে আমাৰ ভাৰতৰ যেটো জাতি এই জাতিৰ গঠনত আমি প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হৈছে এটো কিয় হৈছে স্বাধীনতা লাভ কৰাৰ পিছত আমাৰ জাতিটো দুপদ দুপে অতি মিহি মিহি কৈ বা অতি স্মুথলি কি হৈ যাব লাগিছিল কোন ধৰণৰ প্ৰত্যাহ্বান নোহোৱা কৈ আগুৱাই যাব লাগিছিল কিন্তু আমাৰ প্ৰথম যেটো চেপ্টাৰ প্ৰথম চেপ্টাৰটোতেই কৈছে যে আমি চ্যালেঞ্জৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া আছে আমাৰ ভাৰতৰ ৰাজনীতিয়ে প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হৈছে অকল ৰাজনীতিয়ে নহয় তোমালোকে দেখিবা অৰ্থনীতি সামাজিক ব্যৱস্থা তাৰ পিছত তোমালোকৰ ৰাজনীতি ইতিমধ্যে আছে আৰু অন্যান্য যিবিলাক ব্যৱস্থা আছে আৰ্থসামাজিক যিবিলাক ব্যৱস্থা আছে সকলোবিলাক ব্যৱস্থাই আমাৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হৈছে এতিয়া এই প্ৰত্যাহ্বানৰ সন্মুখীনৰ মূলতে কি ইয়াৰ মূলতে কি ইয়াৰ মূলতে হৈছে আমাৰ যেটো স্বাধীনতা লাভ কৰাৰ যেটো ক্ষণ যেটো সন্ধিক্ষণ সেই সন্ধিক্ষণটো কি আছিল অত্যন্ত জটিল আছিল সাধাৰণতে তোমালোকৰ কি হয় স্বাধীনতা আমি বহুত সংগ্ৰাম কৰি পাইছো তোমালোকে নিশ্চয় তলৰ ক্লাস বিলাকত পঢ়ি আহিছা 8 9 10 11 এই বিলাকতে তোমালোকৰ বিভিন্ন বিষয় তোমালোকে পঢ়ি আহিছা যে ভাৰতবৰ্ষৰ স্বাধীনতাৰ কাৰণে কেনে ধৰণে সংগ্ৰাম কৰিবলগীয়া হৈছিল কেনে ধৰণৰ মানে ব্ৰিটিছৰ আতিশয্য সহ্য কৰিবলগীয়া হৈছিল গতিকে এই সকলোবিলাকৰ মাজতে যেতিয়া আমি স্বাধীনতা পালো তাৰ পিছত আমি কিয় চ্যালেঞ্জ প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হ'ল এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু ইয়াৰ প্ৰশ্নটোৰ উত্তৰ তুমি যদি নিজে তুমি কিতাপত যাব নালাগে তুমি যদি নিজকে ভাবি লোৱা যে মই ধৰা তোমাক তোমাৰ অঞ্চলটোৰ তুমি যেটো অঞ্চলত বসবাস কৰা বা তুমি যিখন গাঁৱত বসবাস কৰা সেই গাঁওখনৰ যদি তোমালোকৰ মুৰব্বী পাতি দিয়া হয় হঠাতে যদি তোমাক মুৰব্বী পাতি দিয়া হয় যে তোমাৰ অধীনত তোমাৰ মানে পৰিচালনাত আমাৰ গাঁওখন চলিব লাগে আমাৰ অঞ্চলটো চলিব লাগে তেতিয়াও তুমি বহুত কিটা প্ৰত্যাহ্বানৰ সন্মুখীন হ'বা তুমি এবাৰ নিজে ভাবি চাবাচোন সেইটো পৰিচলত নিজকে থিয় কৰাই ঠিক আছে তেতিয়া তুমি এই কথাখিনি বুজি পোৱা অতি সহজ হৈ পৰিব অলৰাইট গতিকে আমাৰ এই যেটো চ্যালেঞ্জেস সেই চ্যালেঞ্জেস বিলাকৰ ভিতৰত আমাৰ এটা চ্যালেঞ্জ আছিলে কি যে ভাৰতবৰ্ষখন দ্বিখণ্ডিত কৰা হৈছিল আৰু ১৪ আগষ্ট আমাৰ জাতিৰ পিতা মহাত্মা গান্ধী দেৱে এটা উক্তি দিছিলে কলকাতাৰ পৰা কি দিছিলে যে অহাকালিৰ দিনটো অৰ্থাৎ ১৫ আগষ্টৰ দিনটো আমাৰ কাৰণে অতি আনন্দৰ দিন আৰু অতি সুখৰ দিন কিয় আনন্দৰ দিন কাৰণ ভাৰতবৰ্ষয়ে স্বাধীনতা লাভ কৰিব সেই কাৰণে এটা আনন্দৰ দিন আৰু সুখৰ দিন কিয় কাৰণ ভাৰতবৰ্ষখন কি কৰা হৈছে দ্বিখণ্ডিত কৰা হৈছে এখন তোমালোকৰ পাকিস্তান নামেৰে কৰা হৈছে আৰু এখন তোমালোকৰ ভাৰত ইন্ডিয়া বা কিছু মানে হিন্দুস্তান বুলিও কয় অলৰাইট এতিয়া কথাটো হল গতিকে এই যেটো তোমালোকৰ মানে দ্বিখণ্ডিত কৰা যেটো ব্যৱস্থা সেইটো কিহৰ ওপৰত ভিত্তি কৰা হেতি কিহৰ ওপৰত ভিত্তি কৰি কৰা হৈছিল ধৰ্মৰ ওপৰত ভিত্তি কৰি কৰা হৈছিল গতিকে ধৰ্মৰ ওপৰত ভিত্তি কৰি কৰাৰ কাৰণে ইয়াত কি হ'ল যিসকল তোমালোকৰ মুছলমান ধৰ্মাৱলম্বী মানুহ আছিল আমাৰ মানে হিন্দু সম্প্ৰদায় থকা অঞ্চলত তেওঁলোক সংখ্যা লঘু আছিল আৰু যিসকল হিন্দু মুছলমান থকা এৰিয়া সংখ্যা লঘু আছিল তেওঁলোকৰ ওপৰত কি হৈছিল বহুতো আতিশয্য হত্যা হিংসা ধৰ্ষণ লুণ্ঠন এইবিলাক হ'বলৈ লৈছিল যিটো নেকি আমাৰ স্বাধীনতা লাভ কৰাৰ যেটো আনন্দ সেই আনন্দটো একেবাৰে নোহোৱা কৰি পেলাইছিল আনকি মহাত্মা গান্ধী অনশনত বহিবলগীয়া হৈছিল এই আমাৰ হত্যা হিংসা ধৰ্ষণ লুণ্ঠন এইবোৰ নহবৰ কাৰণে তেনেকুৱা এটা মুহূৰ্তত আমাৰ দেখে যেতিয়া মানে স্বাধীনতা লাভ কৰিছে তেতিয়া আমাৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে ১৪ আগষ্টৰ মাজনিশা নহয় ১৫ আগষ্টৰ মাজনিশা এটা ভাষণ প্ৰদান কৰিছিল আৰু সেই ভাষণটোৱে আমাৰ ভাৰতৰ ভৱিষ্যতৰ দিক দৰ্শন কৰা ভাষণ বুলি কোৱা হয় আৰু সেই ভাষণটোৰ মানে বিখ্যাত কেনে ধৰণে হৈছিল ট্ৰিষ্ট উইথ ডেস্টিনি এটো তোমালোকৰ ইংৰাজী শব্দটো মই লিখি দিছো সেই ভাষণটো কি বুলি কোৱা হৈছিল দ্যাট ভাষণ সেই ভাষণটো কোৱা হৈছিল তোমালোকৰ কি ট্ৰিষ্ট উইথ ডেস্টিনি এইখিনি মই লিখিছো জৱাহৰলাল নেহৰুৰ যিটো ভাষণ আছিল সেই আছিল তোমালোকৰ ট্ৰিষ্ট উইথ ডেস্টিনি এটা চোৱা তোমালোকে ইয়াত তোমালোকৰ বহুত কথা সোমাই আছে যদিও তোমালোকৰ তিনিটা শব্দ কিন্তু এই তিনিটা শব্দৰে তোমালোকৰ বহুত কথা সোমাই আছে ট্ৰিষ্ট মানে কি মুখামুখি হোৱা মুখামুখি হোৱা কাৰ সৈতে আমি মুখামুখি হৈছো আমাৰ লক্ষ্যৰ সৈতে ডেষ্টিনি মানে কি লক্ষ্য সো আমাৰ স্বাধীন ভাৰতৰ যেটো লক্ষ্য আমি এই স্বাধীন ভাৰতৰ লক্ষ্যৰ সৈতে আমি কি হৈছো মুখামুখি হৈছো আৰু সেই ভাষণটো তোমালোকৰ কোনে প্ৰদান কৰিছিল ভাৰতৰ স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু দেৱে এই ভাষণটো প্ৰদান কৰিছিল ঠিক আছে ১৫ আগষ্টৰ মাজনিশা আৰু এই ভাষণটোত বহুত কথাই সোমাই আছিল ঠিক আছে গতিকে এই যিবিলাক আমাৰ প্ৰত্যাহ্বান আহিলে সেই প্ৰত্যাহ্বানসমূহৰ ভিতৰত তোমালোকৰ কিতাপত তিনিটা মূল প্ৰত্যাহ্বান উল্লেখ কৰিছে সেই কাৰণে ইয়াৰ আমি লিখিছো থ্ৰী চ্যালেঞ্জেস তিনিটা মূল প্ৰত্যাহ্বান উল্লেখ কৰিছে সেই প্ৰত্যাহ্বান তিনিটা কি কি এক নম্বৰটো হৈছে তোমালোকৰ ভৌগোলিক ঐক্য ৰক্ষা কৰি আমি অখণ্ড ভাৰত নিৰ্মাণ কৰিব লাগিব দুই নম্বৰটো হৈছে সংবিধান আমাৰ ইতিমধ্যে কনস্টিটুয়েন্ট যিখন এছেম্বলি আছিল যিখন সংবিধান সভা আছিল আৰু এই সংবিধান সভাই ৰচনা কৰা যিখন সংবিধান সেই সংবিধানখন আৰু তাৰ প্ৰতি আমাৰ অনুগত্য আৰু তাৰ প্ৰতি আমাৰ কি থাকিব লাগিব গণতান্ত্ৰিক প্ৰমূল্য থাকিব লাগিব আৰু আমি কি কৰিব লাগিব এখন কল্যাণকামী ৰাষ্ট্ৰ নিৰ্মাণ কৰিব লাগিব এই তিনিটাই হৈছে আমাৰ প্ৰত্যাহ্বান আৰু সেই প্ৰত্যাহ্বান কেইটাক আমি কেনেকৈ অতিক্ৰম কৰি আমি স্বাধীনতাৰ ভাৰতবৰ্ষত এখন সুস্থ সবল দেশ হিচাপে গঢ়ি তুলিব পাৰো সেই বিষয়ে আমি আলোচনা কৰিব লাগে এতিয়া চোৱা যেটো প্ৰথম প্ৰত্যাহ্বানৰ কথা কৈছে সেইটো হৈছে ভৌগোলিক ঐক্য মানে কি জিওগ্ৰাফি ভাৰতবৰ্ষৰ যেটো তোমালোকে জিওগ্ৰাফিটো চোৱা এফালে দেখিবা তোমালোকৰ কি উত্তৰে আছে পাহাৰ পৰ্বত তোমালোকৰ উত্তৰে আছে হিমালয় পৰ্বতে হওক বা আমাৰ তোমাৰ উত্তৰ পূৰ্বাঞ্চলৰ যিখিনি পাহাৰ পৰ্বত সেইখিনি হওক সেইখিনি আমাৰ পৰা আছে উত্তৰ ফালে আছে অন্যহাতে দক্ষিণ ফালে চোৱা দক্ষিণ ফালে আমাৰ কি আছে সাগৰ মহাসাগৰ আছে গতিকে এইটো এটা বহুত ডাঙৰ ভৌগোলিক জিওগ্রাফিক্যাল ডাইভার্সিটি হ্যাঁ এটা বহুত ভৌগোলিক পার্থক্য আছে আর ভৌগোলিক পার্থক্য থকা মানে কি তাত থকা যিসকল জনসাধারণ তাত থকা যিসকল মানুহ সেই মানুহবিলাকৰ তোমালোকৰ জীৱন ধাৰণৰ মানদণ্ড কি আহিব ডেফিনেটলি পাৰ্থক্য আহিব তেওঁলোকৰ কলা কৃষ্টি সংস্কৃতি হ্যাঁ লাইফস্টাইল সেই সকলোবিলাকত তোমালোকৰ কি আহিব পাৰ্থক্য আহিব আকৌ যদি আমি চাওঁ পশ্চিম ফালে আমাৰ কি আছে গুজৰাট ৰাজস্থান হ্যাঁ আৰু তাত তোমালোকৰ কি আছে মৰুভূমি সদৃশ অঞ্চল আছে হ্যাঁ ইতিমধ্যে আমি গম পাইছো যে জুৱাকালি মানে তোমালোকৰ কি তাৰিখ হ'ব 26 তাৰিখে হ্যাঁ তো 26 তাৰিখে তোমালোকৰ কি হৈছে ৰাজস্থানৰ এখন চহৰ আছে সেই চহৰখনত তোমালোকৰ কি হৈছে বিশ্বৰ ভিতৰতে সৰ্বাধিক টেম্পাৰেচাৰ আছে কিন্তু তুমি যদি আজিৰ সময়ত আমাৰ উত্তৰ-পূৰ্বাঞ্চলটো চোৱা উত্তৰ-পূৰ্বাঞ্চলত আমাৰ কি আছে হ্যাঁ সবাতকৈ বেছি পৃথিৱীৰ ভিতৰত সবাতকৈ বেছি বৰষুণ হোৱা ঠাই আছে গটিকে তোমালোকে ইফালে ৰাজস্থান গুজৰাট ভাৰতবৰ্ষৰ পশ্চিম ভাৰতৰ ৰাজস্থান গুজৰাট আৰু আমাৰ উত্তৰ পূৰ্বাঞ্চলত থাকে হ্যাঁ আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ যিসকল মানে পাহাৰ ভয়ামত থকা যিসকল মানুহ সেই মানুহসকলৰ যদি তোমালোকৰ জীৱন ধাৰণ হ্যাঁ লাইফস্টাইল হ্যাঁ কলা কৃষ্টি সংস্কৃতি তোমালোকে যদি পৰ্যবেক্ষণ কৰা তাৰ মাজত আকাশ পাতাল পাৰ্থক্য দেখা পাবা কিন্তু এই ইমানবিলাক অনৈক্য ইমানবিলাক ডাইভাৰ্সিটি থকাৰ মাজতো আমি ভাৰতবৰ্ষক ভৌগোলিক আমি ভাৰতবৰ্ষৰ চাৰিসীমাটো এক কৰি আমি কি কৰিব লাগিব অখণ্ড ভাৰত প্ৰতিষ্ঠা কৰিব লাগিব অখণ্ড ভাৰত স্থাপন কৰিব লাগিব সেইটো সেই সময়ত আমাৰ এটা কি আছিল বৃহৎ প্ৰত্যাহ্বান আছিল আৰু সেই অখণ্ড ভাৰত প্ৰতিষ্ঠা কৰিবলৈ যাওঁতে আমাৰ কি হ'ব লাগিব আমাৰ যিবিলাক অঞ্চল সেই অঞ্চলসমূহৰ তোমালোকৰ স্বকীয়তা সেই অঞ্চলসমূহৰ স্বকীয়তাক আমি নুই কৰিব নোৱাৰো সেই অঞ্চলসমূহৰ স্বকীয়তাকো আমি বজাই ৰাখিব লাগিব হ্যাঁ তেতিয়াহে তেওঁলোকে সেই অঞ্চলসমূহত থকা মানুহে সুখে সন্তোষে কি কৰিব পাৰিব জীৱন নিৰ্বাহ কৰিব পাৰিব ওলিকে সেইটো আছিল আমাৰ প্ৰথম প্ৰত্যাহ্বান দ্বিতীয় প্ৰত্যাহ্বানটো হ'ল কি আমাৰ যিখন সংবিধান সভা তোমালোকে নিশ্চয় গম পাইছা হ্যাঁ সংবিধান সভাই কি কৰিছিল সংবিধান ৰচনা কৰিছিল ডক্টৰ ভীমৰাও আম্বেদকাৰ জিৰ সভাপতিত্বত ড্ৰাফটিং কমিটিৰ তেওঁ চেয়াৰম্যান আছিল সেই যিখন সংবিধান তেওঁ ৰচনা কৰিলে সেই সংবিধানখনৰ প্ৰতি আমাৰ কি থাকিব লাগিব নাগৰিকসকলৰ আনুগত্য থাকিব লাগিব সেই সংবিধানখনক আমি বিশ্বাস কৰিব পাৰিব লাগিব সেই সংবিধানখনৰ মতে তেতিয়াহে আমি চলিব পাৰিম হ্যাঁ এটা তোমালোকৰ সাধাৰণ মানে কথা আছে হ্যাঁ এই কথাটো কি হৈছে যে সংবিধান যিমানেই ভাল নহওক কিয় যদি তোমালোকৰ সংবিধান পৰিচালনা কৰা মানুহসকল বেয়া হয় তেতিয়াহলে সেই সংবিধান কামত নাহে হ্যাঁ অন্যহাতে সংবিধান যিমানেই বেয়া নহওক কিয় যদি তোমালোকৰ পৰিচালনা কৰা মানুহজন ভাল হয় হ্যাঁ তেতিয়াহলে সেই বেয়া সংবিধানখনো কি হ'ব পাৰে ভালদৰে কাম কাজ কৰি যাব পাৰে নাগৰিকক সুচাৰুৰূপে পৰিচালনা কৰিব পাৰিব গটিকে আমাৰ ভাৰতবৰ্ষৰ যিখন সংবিধান সেই সংবিধানখনে তোমালোকৰ কি প্ৰতিষ্ঠা কৰিব লাগিব আমাৰ যিসকল ভাৰতীয় নাগৰিক আছে নাগৰিকসকলৰ মাজত এই সংবিধানখনৰ প্ৰতি আনুগত্য বিশ্বাস থাকিব লাগিব আৰু আমাৰ মনত কি থাকিব লাগিব তোমালোকৰ গণতান্ত্ৰিক প্ৰমূল্য থাকিব লাগিব হ্যাঁ আমাৰ যিসকল তোমালোকৰ স্বাধীনতা সংগ্ৰামী আছিল সেই সংগ্ৰামীসকলৰ বিভিন্ন সময়ত বিভিন্ন মতাদৰ্শ আছিল কিন্তু তাৰ সেই বিভিন্ন মতাদৰ্শৰ পৰা সংগ্ৰামী সকলো দুটা মতত কিন্তু তেওঁলোকে মানে ঐক্যমত স্থাপন কৰিছিল দুটা কথা তেওঁলোক কি হৈছিল ঐক্য হৈছিল সেই কথাটা কোনটা এটা আছিল যে ভাৰতবৰ্ষক স্বাধীনতা হোৱাৰ পিছত গণতান্ত্ৰিক ৰাষ্ট্ৰ হিচাপে প্ৰতিষ্ঠা কৰিব লাগে আৰু দুই নম্বৰ কথাটো আছিল যে ভাৰতবৰ্ষৰ সকলো জনসাধাৰণৰ সকলো অঞ্চলত থকা সকলো জনসাধাৰণৰ কাৰণে কাম কৰিব লাগে এই গণতান্ত্ৰিক শাসন ব্যৱস্থাই সকলো মানুহৰ বাবে কি কৰিব লাগে উন্নয়ন কৰিব লাগে সো এই দুটা মতক আমাৰ সকলো স্বাধীনতা সংগ্ৰামীসকল কি আছিল একমত আছিল তেওঁলোকৰ কোনো দ্বিমত নাছিল এই দুটা কথা অলৰাইট তাৰ পিছতে হ'ল এটা গণতান্ত্ৰিক প্ৰমূল্যৰ কথা তোমালোকে যদি ভাবিবলৈ যোৱা তোমালোকে নিজেই নিজৰ গাঁওখনকে তোমালোকে ভাবি চোৱাচোন তোমালোকৰ গাঁৱত যিসকল তোমালোকৰ ভোটাৰ আছে যিসকল তোমালোকৰ ভোটদান কৰে তেওঁলোকৰ কিমান অংশ কি হয় শিক্ষিত হয় তেওঁলোকৰ কিমান অংশই নিজৰ বিচাৰ বুদ্ধি বিবেচনাৰ মতে ভোটদান কৰে সেইটো হৈছে আমাৰ গণতান্ত্ৰিক ব্যৱস্থা আমাৰ গণতন্ত্ৰই কি কৰে বিভিন্ন অঞ্চলৰ পৰা বিভিন্ন তোমালোকৰ সমষ্টিৰ পৰা লোকসভাৰ সমষ্টি হওক বা বিধানসভাৰ সমষ্টি হওক ইয়াৰ পৰা তোমালোকৰ কি কৰে প্ৰতিনিধি নিৰ্বাচন কৰে আৰু সেই প্ৰতিনিধি নিৰ্বাচনটো কেনেকৈ হয় গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে হয় আৰু এই গণতান্ত্ৰিক প্ৰক্ৰিয়াটোৱে কি নিৰ্বাচন গৰিকে তোমালোকে নিজে লক্ষ্য কৰিব পৰা নিজৰ গাঁওখনতে বা নিজৰ অঞ্চলটোতে তোমালোকৰ যিসকল জ্যেষ্ঠ নাগৰিক আছে যিসকল ভোটাৰ আছে সেই ভোটাৰ সকলে তেওঁলোকৰ নিজৰ বিচাৰ বুদ্ধি বিবেচনাৰ মতে ভোট দিয়ে নে আনৰ প্ৰৰোচনা বা আনৰ প্ৰতি প্ৰভাৱ আনৰ হৈতে প্ৰভাৱান্বিত হৈ ভোটদান কৰে তোমালোকে নিজে অনুমান কৰিব পৰা যদি অকমান তোমালোকে বিশ্লেষণ কৰা তোমালোকৰ সেই গোটেই ভোটাৰখিনিক লৈ পেলা ঠিক আছে সো কিমান সংখ্যক ভোটাৰ তোমালোকৰ শিক্ষিত আছে অশিক্ষিত আছে সেইটো তোমালোকে নিজে ভাবি চাব পৰা গটিকে সেই সকলোবিলাক সমস্যাই তোমালোকৰ কি হত প্ৰভাৱ পেলায় গণতান্ত্ৰিক প্ৰমূল্যবোধক গণতান্ত্ৰিক প্ৰমূল্যবোধক কি পৰাই প্ৰভাৱ পেলায় আমাৰ সংবিধান সভায় সংবিধান ৰচনা কৰিলে ইট ইজ ওকে কিন্তু সেই সংবিধান সভাৰ প্ৰতি আমাৰ যিসকল নাগৰিক আছে সকলো নাগৰিক কি হ'ব লাগিব অনুগত্য হ'ব লাগিব সেই সংবিধানৰ প্ৰতি আমাৰ বিশ্বাস থাকিব লাগিব আৰু সেই সংবিধানে যেটো মানে আমাক ব্যৱস্থা দি থৈ গৈছে গণতান্ত্ৰিক শাসন ব্যৱস্থা দি থৈ গৈছে এই গণতান্ত্ৰিক শাসন ব্যৱস্থাক আমি উচিত মূল্য দিব পাৰিব লাগিব গতিকে এইটো আছে আমাৰ 2 নম্বৰ চ্যালেঞ্জ 2 নম্বৰ প্ৰত্যাহ্বান 3 নম্বৰটো আছে কল্যাণকামী ৰাষ্ট্ৰ প্ৰতিষ্ঠা কৰা কল্যাণকামী ৰাষ্ট্ৰ মানে কি ইয়াক তোমালোকৰ কয় ওয়েলফেয়াৰ ষ্টেট সো কল্যাণকামী ৰাষ্ট্ৰ মানে কি আমাৰ যিখন ভাৰতবৰ্ষ এখন বিশাল ভাৰতবৰ্ষ ইতিমধ্যে তোমালোকক কোৱা হৈছে তোমালোকে যদি ভাৰতবৰ্ষ অন্তৰ চাৰি সীমাটো মন কৰা তেতিয়াও তোমালোকে অনুমান কৰিব পাৰিবা আমাৰ চাৰি সীমাটো কিমান বিশাল আৰু আমাৰ এই চাৰি সীমাটোৰ কিমান অনৈক্য কিমান ভৌগোলিক অনৈক্য আছে কিন্তু এই সকলোবিলাক অনৈক্যৰ মাজতো আমি সকলো অঞ্চলত থকা সকলো জাতি ধৰ্ম ভাষা বৰ্ণ মানুহৰ কি কৰিব লাগিব কল্যাণ কৰিব লাগিব সো কোনো এটা জাতিকে বা কোনো এটা ধৰ্মীয় মানুহকে আমি কি কৰিব নালাগিব আমি তেওঁলোকক মানে উন্নয়ন হ'ব নালাগে বুলি আমি ভাবিব নালাগিব আমি সকলোৰে উন্নয়ন একে সময়তে একে লগে সমানভাৱে কৰিব পাৰিব লাগিব সো সেইটো এটা আছিল আমাৰ কি 3 নম্বৰ চ্যালেঞ্জ গতিকে এই চ্যালেঞ্জ কেইটাৰ ওপৰত ভিত্তি কৰি তোমালোকৰ যি প্ৰথম তিনটা সেক্টৰ কিতাপৰ সেই তিনটা সেক্টৰ কি কৰিছে আপ বঢ়াইছে ঠিক আছে গতিকে আজিৰ ক্লাছত আজিৰ আলোচনাত আমি এই তিনটা চ্যালেঞ্জৰ বিষয়ে গম পালো আৰু তোমালোকেও নিজে মই ইতিমধ্যে কৈছো তোমালোকেও নিজে ধৰি লবা তোমালোকক তোমালোকৰ মানে হঠাতে তোমালোকৰ অঞ্চলটোৰ বা তোমালোকৰ গাঁওখনৰ যদি মূলবী পাতি দিয়ে যে বুপাই যে বা আই যে তুমি আজিৰ পৰা আমাৰ এই অঞ্চলটো পৰিচালনা কৰিব লাগিব দেই তুমি আজিৰ পৰা আমাৰ এই অঞ্চলটোৰ আইন কানুন আমাৰ এই অঞ্চলৰ ডেভেলপমেন্টৰ কাৰণে চিন্তা কৰিব লাগিব দেই আমি সকলো তোমাৰ মতে চলিম দেই বুলি যদি তোমালোক ৰাইজে উঠাই দিয়ে তেতিয়া তোমালোক কোন ধৰণৰ চ্যালেঞ্জৰ প্ৰত্যাহ্বানৰ সন্মুখীন হবা সেইটো তুমি এবাৰ নিজেই যদি অনুধাৱন কৰা তেতিয়াহলে এই সকলোখিনি বুজা একেবাৰে সহজ হৈ পৰিব ঠিক আছে গতিকে আজিলৈ ইমানতে তোমালোকৰ মানে ৰাখিছো আমাৰ আলোচনা সো আশা কৰো তোমালোকে মতামত আগবঢ়াবা তোমালোকৰ মানে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিবা আমি আলোচনা আমি মানে পাঠদানৰ যে প্ৰক্ৰিয়া সেইটো আগবঢ়াই গৈ থাকিম আৰু আমি পাঠদান যাতে তোমালোকৰ মানে ইউটিউবত আপলোড কৰাৰ লগে লগে তাৰ যাতে নটিফিকেশন যায় তোমালোকলৈ আৰু যদি তোমালোকৰ ভাল লাগিছে তেতিয়াহলে যদি তোমালোকৰ উপকাৰ হৈছে বুলি ভাবিছা ইয়াক তোমালোকৰ বন্ধু বান্ধৱী সকলৰ কাৰণে কি কৰিবা শেয়াৰ কৰিবা থ্যাংক ইউ ভেৰি মাচ ফৰ ওয়াচিং